পৰাগ ঠেঙাল ইউটিউব চেনেললৈ মই সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মাত্ৰ বাজি গৈছে 5টা আৰু মই গা পা ধুই আজৰি হৈ আহিলোঁ। আৰু আজিৰ দিনটো অকণমান স্পেচিয়েলি যাব সেইবাবে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে চাই ভাল পাব আৰু শেষলৈকে চাব। এফালে ৰাতিপুৱা উঠি এয়া কেক বনাই ৰেডি হৈ গ'ল, ৰেডি কৰি লৈছোঁ আৰু এফালে যাবলৈ ওলাইছে। যোৱাজন দেখুৱাই নাই বাৰু, দেখাম এতিয়া ৰ'ব। বন্ধুসকল কেনে আছে? আপোনালোক নিশ্চয় ভালে আছে। আজি মই আজি যাবলৈ ওলাইছোঁ। একদিন ডিউটিকে টাইমে পোৱা নাই। আজি যাবলৈ ওলাইছোঁ মই মাজুলী, দেওবাৰ তাতে ছুটি আজি ডিউটি, সেইকাৰণে আজি যাওঁ মাজুলীৰ পৰা গৈ খুৱাই আপোনালোকক কিমান দেখুৱাব পাৰোঁ চাই থাকোঁ, আজি দেখুৱাই থাকিম আপোনালোকক, চাই থাকিব। মোৰ নিশ্চয় ভাল লাগিব ভিডিঅ'টো। বহুত দিনৰ মূৰত ফুৰিবলৈ যাওঁ, বহুত দিন ফুৰিবলৈ যোৱা নাই হ'লে। ব'লক এতিয়া গৈ থাকোঁ, বাকীবিলাক দেখুৱাই থাকিম এতিয়া। ব'লক এতিয়া দুইটা আহি আছে, মোক আগুৰাবলৈ গৈ আছে। এতিয়া লগৰকেইটাৰ লগত যাম, এয়া এইখন নিনো, নিনো ইয়াক লৈ যাম। গৈ থাকোঁ এতিয়া লগৰকেইটাৰ ওচৰত পামগৈ আৰু। আজি স্কুটি নিনো, মানে স্কুটি নাযাওঁ, লগৰকেইটা বাইকত যাম। নিব নোৱাৰোঁ, এইটো ঘেগেলা স্কুটি বুলি ক'ব লাগিব। ফাইনেলি পাই গ'লোহি ফেৰীঘাট, ফেৰীঘাট নিমাতীঘাট। লেট হ'ব আমাৰ যাওঁতে, বৰ্তমানে চাওক আমাৰ 12:30 বাজিব, 12:30 ফেৰী আছে। বাকী পাই গ'লোঁ আৰু, সোনকালে পাই গ'লোঁ। এতিয়া অলপমান ৰখিম, এয়া অলপমান আপোনালোকক দেখুৱাইছোঁ ঘাটটো চাওক। আইয়া এখন হিপাৰত বৰশী আছে, ব্লগ বনোৱাই আছে মোৰ। আমি দুকপি ইয়াত এনেই উঠি আছোঁ এতিয়া, ইয়াত ফটো মৰাত ব্যস্ত। ইহঁতি ফেৰীত উঠিলোঁ, এতিয়া ফেৰী এৰিছে, গৈ আছোঁ এতিয়া, লাহে লাহে গৈ থাকিম। এইফালে এজন বহি আছে, দুইজনে বাইকতে বহি লৈছে, চিট নাই বহিবলৈ। ঘূৰিব আকৌ এতিয়া, ফাইনেলি পাই গ'লোহি কমলা ফেৰীঘাট। এয়া আউনীআটী সত্ৰৰ পাল নামৰ মেলা হয়, মেলা বজাৰ হয়। আমাৰ সত্ৰ ইয়াত সোমালোঁ, সোমাই মেলি অকণমান ফুৰিবলৈ ওলাই আহিলোঁ। এয়া ৰাস্তাত অলপ ৰখি লৈছোঁ, কোনফালে যাওঁ ক'ত নাযাওঁ, এতিয়া প্লেনিংটো বনাই লৈছে সিহঁতি, প্লেনিংটো বনাই মেলি যাম আৰু। এইফালে ক'ত যায় এতিয়া, এই ক'ত যাবি এতিয়া কওঁ, ভালদৰে ডিছকাশ্যন কৰি লওঁ আকৌ, ডিছকাশ্যন কৰি লওঁ, দাদা সোনকালে যাওঁ, গধূলি হ'ব নহয় নহ'লে। গুড মৰ্ণিং বন্ধুসকল, কালি ভিডিঅ'টো শেষ নকৰিলোঁ, মানে এতিয়া একদম গা পা ধুই এফালে কাপোৰ পিন্ধি আছে, সবেই ৰেডি হৈ আছে, সবেই ৰেডি হোৱাত ব্যস্ত। এতিয়া ঘৰলৈ বোলে যাম আৰু ন,
হৰমাক লবলে উলাই আছে এতিয়া পাইছোহি মন লৈ মেলি আজি হৈ আহিছে এতিয়া লগতে দেখালে ব'লা অঁ এইভাগ নামঘৰৰ ভিতৰ ভাগ হৈছে চাকি বন্তি জ্বলালোঁ এয়া জ্বলাই আছে সকলোৱে মই জ্বলাই মেলি আজৰি হ'লোঁ এয়া লগৰকেইজনে জ্বলাই আছে এতিয়া চাওক কিমান সুন্দৰ ওলালোঁ এতিয়া গৈ থাকোঁ মেলা আগত এই মানুহজনী উঠি থকা আছিলে এইফালে এইফালে ফাইনেলি ঘাট পাই গ'লোহি অফলামুখ ঘাট হয় কালি কমলাবাৰী ঘাটেদি আহিলোঁ আজি যাওঁতে এফালে বুলি ঘূৰি একপাক ঘূৰি পেলাই গুচি যাওঁগৈ বুলি এফালে একপাক ঘূৰি দিওঁ আৰু বোলো ইয়াত পাই গ'লোঁ এতিয়া ঘাটত ফেৰি লাগি আছে এইফালে এইখনতে যাম যাওঁ আৰু এতিয়া বাকী তেনেকৈ ভিডিঅ' কৰা নহ'লে অলপ অলপ য'তে ত'তে অলপ অলপ কৰি দিছোঁ আৰু আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট সববিলাক কৰি দিব আৰু দেই